আমি আজি ইয়াত সংবাদমেল দিয়াৰ এটাই আমাৰ মূল লক্ষ্য উদ্দেশ্য আমি চৰকাৰক সুধিব খুজিছোঁ যে অসমত গুপ্তঘাতকৰ দিন পুনৰ ঘূৰি আহিছে নেকি সৌ সিদিনা দীপজ্যোতি নেওগ তিনিচুকীয়া মিলন নগৰৰ এজন যুৱকক আলফা সন্দেহত ভৰিত গুলিওৱা হ'ল বিশ্বনাথ বৰগোহাঁই তিনিচুকীয়াৰ তেওঁক গুলিওৱা হ'ল মনোজ বৰগোহাঁই তিনিচুকীয়াৰ তেওঁক গুলীয়া হ'ল পল্লৱজ্যোতি গগৈ আমাৰ শিৱসাগৰৰ ল'ৰা তেওঁক গুলিওৱা হ'ল প্ৰাঞ্জল দাস বাইহাটা চাৰিআলিৰ ল'ৰা তেওঁলোকৰ ভৰিত গুলীয়া গুলীয়াবলগীয়া হৈছে এতিয়া কথাটো হৈছে যদি ল'ৰাবিলাক আলফাত যোৱাটো অতি নিন্দনীয় কথা বুলি আমি কৈছোঁ কিন্তু কথাটো হৈছে যদি ল'ৰা আলফাত গৈছে আপোনালোকে ধৰিব পাৰিছে আপোনালোকে এৰেষ্ট কৰি পেলাই কাউঞ্চিলিঙৰ ব্যৱস্থা নকৰি আপোনালোকে এনকাউণ্টাৰ কিয় ব্যৱস্থা কৰিছে তাক লৈ আমাৰ প্ৰশ্ন আছে আৰু কেৱল মাত্ৰ আমাৰ খিলঞ্জীয়া ল'ৰাখিনিক আপোনালোকে এতিয়ালৈকে যিমানবিলাক এনকাউণ্টাৰ হৈছে তাৰে নব্বৈ শতাংশ ল'ৰা ভৰিত গুলি লগা ল'ৰা আমাৰ খিলঞ্জীয়া ল'ৰা অসম পুলিচৰ হাতৰ পৰা বাৰে বাৰে অসম পুলিচৰ বন্দুকটো কাঢ়ি যদি ল'ৰা প পলাই যায় যাবলৈ চেষ্টা কৰা বুলি যি আপোনালোকে এটা প্ৰচাৰ চলায় এতিয়া আমাৰ প্ৰশ্নটো হৈছে অসম পুলিচে যদি নিজৰ বন্দুকেইটাকে নিজেই ধৰি ৰাখিব নোৱাৰে তেন্তে গোটেই সমাজখনক অসম অসম পুলিচে কিদৰে সুৰক্ষা প্ৰদান কৰিব আলফা আৰু চৰকাৰৰ মাজত আলোচনাৰ কথা চলি থাকোঁতে আলফাৰ নামত নিৰীহ যুৱকবিলাকক আপোনালোকে গুলি কৰি থাকিব আৰু অসমৰ খিলঞ্জীয়া জনগণ বহি থাকিব এইটো বস্তু নহ'ব ইয়াৰ বিৰুদ্ধে তীব্ৰ সংগ্ৰাম হ'ব আৰু এই সংগ্ৰাম ৰাজপথত হ'ব আৰু এই সংগ্ৰাম প্ৰয়োজনত ৰাজনৈতিকভাৱে হ'ব দুহেজাৰ চৌব্বিছত ইয়াৰ প্ৰত্যুত্তৰ দিয়া হ'ব আৰু আমি এতিয়া চাওক অসমত এনেকুৱা দিন আহিছে এতিয়া উজনি অসমৰ প্ৰায়বোৰ কাঠৰ কাৰোবাৰ কৰা মানুহ সেইদিনা আমাৰ ওচৰলৈ আহিছে আহি কৈছে যে কাঠৰ এটা চিণ্ডিকেট চলি আছে চিণ্ডিকেটটো ৰঙিয়াৰ এজন খুব ডাঙৰ বৰ্তমান অসমৰ বিজেপিৰ লিডাৰ ৰঙিয়াৰ কলিতা উপাধিৰ এজন নেতা মই তেখেতৰ নামটো নকওঁ কাৰণ নামটো ক'লে তেখেতে আকৌ মানহানি গোচৰ দিব তেওঁলোকৰ সন্মানত বৰ লাগে যে যেতিয়া তেওঁলোকৰ চুৰি কাৰ্যবোৰ ধৰা পৰে সন্ সন্মানত বহুত লাগে এতিয়া এতিয়া কলিতা উপাধি সেইজন নেতাই চিণ্ডিকেট চলাবলৈ কাক দিছে জানে চিণ্ডিকেট চলাবলৈ দিছে গোবিন্দ চৰকাৰ বুলি এজন অনা অসমীয়া মানুহক এজন বেংগলী সম্প্ৰদায়ৰ মানুহক গোবিন্দ চৰকাৰ বুলি তেখেতক চিণ্ডিকেট চলাবলৈ দিছে তেখেতে জাগুনৰ পৰা তিনিচুকীয়ালৈ প্ৰতিখন গাড়ীত পঁচিছ হাজাৰ টকা তিৰাগৰ পৰা তিনিচুকীয়ালৈ প্ৰতিখন ট্ৰাক বাবদ ছাব্বিছ হাজাৰ পাঁচশ টকা শদিয়াৰ পৰা তিনিচুকীয়ালৈকে প্ৰতিখন ট্ৰাকত ত্ৰিছ হাজাৰ টকা তিনিচুকীয়াৰ পৰা বাগৰিলৈ প্ৰতিখন ট্ৰাকত ত্ৰিছ হাজাৰ টকা এতিয়া কথাটো হৈছে কি আমাৰ এটা কথা আমি স্পষ্টকৈ কৈ দিছোঁ ফলস্বৰূপে গোবিন্দ চৰকাৰে গোটেই এটা কলিকতীয়া বেংগলী লবি সোমোৱাই কাঠৰ কাৰবাৰটো এক ছত্ৰীভাৱে নিজে কৰি আছে আৰু সেই কলিতা উপাধিৰ বিজেপিৰ নেতাজনক মাহে ত্ৰিছ লাখ টকা দি আছে আমাৰ ওচৰত তথ্য আছে সৌ সিদিনা গোবিন্দ চৰকাৰৰ এখন গাড়ী টিপি নথকাকৈ টিপি নথকাৰ বাবে টিপিৰ মাৰ মিয়া দোক যোৱাৰ বাবে ধৰিলে জাগুণত জাগুণত ধৰাৰ পাছত জনৈক ৰাভা নামৰ এজন ৰেঞ্জাৰে ৰাতিয়ে গাড়ীখন এৰি দিলে এটা জাতীয় সংগঠনে সেই গাড়ীখন জব্দ কৰি গতাই দিয়াৰ পিছত গোবিন্দ চৰকাৰে কেনেকৈ গাড়ীখন লৈ গ'ল তাক লৈ আমাৰ প্ৰশ্ন আছে আৰু এতিয়া কথাটো একদম গোবিন্দ চৰকাৰক আমি স্পষ্টকৈ সকীয়াই দিছোঁ তুমি উজনি অসমৰ পৰা আমাৰ খিলঞ্জীয়া ল'ৰাৰ পেটত গুড় মাৰি কাঠৰ কাৰবাৰ কৰিব নোৱাৰিবা গোবিন্দ চৰকাৰ চব গাড়ী ধৰি বন বিভাগৰ হাতত গতাই দিয়া হ'ব আৰু জাতি মাটিৰ ভেটিৰ কথা কোৱা হিমন্ত বিশ্ব শৰ্মা চৰকাৰে গোবিন্দ চৰকাৰক এৰেষ্ট কৰি জেললৈ পঠিয়াই আপোনালোকে সৎসাহকৰ পৰিচয় দিয়ক আপোনালোকে যদি খিলঞ্জীয়া ল'ৰাক আলফাৰ সন্দেহত ভলি ভৰিত সদায় ৰাতি ৰাতি গুলীয়াব পাৰে তেন্তে গোবিন্দ চৰকাৰৰ বুকুতো দুটা গুলী মাৰি দিবলৈ মই অসম পুলিচক প্ৰত্যাহ্বান জনাইছোঁ অসম পুলিচক প্ৰত্যাহ্বান জনাইছোঁ গোবিন্দ চৰকাৰক ভৰিত হ'লেও দুটা গুলী মাৰি দেখুৱাবলৈ এনেদৰে আমাৰ খিলঞ্জীয়া মানুহৰ ওপৰত খিলঞ্জীয়া জনগণৰ ওপৰত অত্যাচাৰ কৰি থাকিলে আমি কিন্তু বহি চাই নাথাকিম আপোনালোকৰ কাম হয় আমাক জেলত ভৰোঁ আপোনালোকে জেলত ভৰাব পাৰে কিন্তু বিল লাচি থানা বহি নাথাকে এইটো একদম স্পষ্ট কথা এতিয়া কথাটো হৈছে আলফা আৰু চৰকাৰৰ মাজত আলোচনা কি হৈছে কিমান গতিত আগবাঢ়িছে সেইটো অসমৰ জনগণৰ খিলঞ্জীয়া জনগণৰ ওচৰত স্পষ্টকৈ চৰকাৰে জনাব লাগে আৰু আমি লগে লগে আমি পৰেশ বৰলৈ আহ্বান জনাইছোঁ যাতে নিৰীহৰ তেজেৰে অসম আকৌ ৰাঙলী নহয় ছিয়ান্নব্বৈ পৰিৱেশ যাতে আকৌ পুনৰ ঘূৰি নাহে তাৰ বাবে দুয়োপক্ষই চৰকাৰৰ আলফা দুয়োপক্ষই আলোচনাৰ বাবে আগ্ৰহী হওক আৰু আলোচনালৈ আহক যিদৰে আমাৰ চহোদৰ বড়ো ভাইসকলে নিজৰ ৰাজনৈতিক সামাজিক সাংস্কৃতিক অধিকাৰসমূহ নিজৰ ভূমিৰ অধিকাৰসমূহ বি টি আৰৰ জৰিয়তে তেওঁলোকে পাবলৈ সক্ষম হৈছে ঠিক তে ঠিক সেনেদৰে আমাৰ ব্ৰহ্মপুত্ৰ উপত্যকাৰ খিলঞ্জীয়া মানুহসকলে যাতে এইখিনি অধিকাৰ পায় তাৰ বাবে এখন চুক্তি হওক আৰু সেই চুক্তিত আলফা আৰু চৰকাৰৰ মাজত আলোচনা হোৱাটো আমি বিচাৰিছোঁ আৰু লগতে আমি আমাৰ ৰাজনৈতিক অধিকাৰ আমাৰ ভূমিৰ অধিকাৰ অতি শীঘ্ৰে আমাক দিবলৈ আমি চৰকাৰক অনুৰোধ জনাইছোঁ আৰু সেয়েহে আমি এটা কথা স্পষ্টকৈ এতিয়া কৈ দিয়া হৈছে যিটো গতিত এতিয়া আপোনালোকে যদি মাৰ্ঘেৰিটাত যায় মাৰ্ঘেৰিটাৰ কয়লাৰ ওপৰত খিলঞ্জীয়া মানুহৰ আধিপত্য নাই মা মাৰ্ঘেৰিটাৰ কয়লাৰ ওপৰত অনা অসমীয়া মানুহৰ দপদপনি চলিছে তাত কিন্তু আমাৰ খিলঞ্জীয়া মানুহৰ আধিপত্য নাই আমি কৈছোঁ যে অসমৰ ল'ৰাই কয়লা কৰিছে কৰক তাত চৰকাৰে কি চিণ্ডিকেট কৰিছে কৰক কিনা আপত্তি নাই কিন্তু খিলঞ্জীয়া মানুহে কৰিব লাগিব আমি সেইটো কথা কৈছোঁ আমি কৈছোঁ যে খিলঞ্জীয়া মানুহে কৰিব লাগিব আজি উজনি অসমৰ প্ৰায় দুশ তিনিশ মানুহৰ পেটত গুৰ মাৰিছে গোবিন্দ চৰকাৰ বুলি এজন বেংগলী সম্প্ৰদায়ৰ মানুহে আৰু নেতৃত্ব দিছে বিজেপিৰ কলিতা উপাধি এজন খুব ডাঙৰ নেতাই ৰঙিয়াৰ হয় তেখেত সেয়েহে অতি শীঘ্ৰে আমি গোবিন্দ চৰকাৰক এৰেষ্ট কৰিবলৈ আমি অসম চৰকাৰৰ ওচৰত দাবী জনাইছোঁ আৰু অন্যথা গোবিন্দ চৰকাৰৰ বিৰুদ্ধে গণতান্ত্ৰিক আন্দোলন গঢ়ি তোলা হ'ব প্ৰয়োজনত গোবিন্দ চৰকাৰৰ ঘৰ ঘেৰাও কৰা হ'ব কিন্তু তাৰ গুণ্ডদামী অসমত চলিব দিয়া নহ'ব বিশেষকৈ উজনি অসমত গোবিন্দ চৰকাৰৰ গুন্দদামীটো চলিবলৈ আমি নিদিম এইটো স্পষ্ট কথা আৰু তাৰ কাৰণে আমি ব্যৱস্থা লোৱাৰ আগতে অসম চৰকাৰ আৰু অসম চৰকাৰৰ বিয়াগুম পুলিচ বিভাগে ব্যৱস্থা লওক সেইটো মই অনুৰোধ জনাইছোঁ ন এতিয়ালৈকে এনেকুৱা ধৰণৰ কথা নাই কিন্তু এটা কথা আমি বিজেপিৰ বিৰোধিতা কৰিম নিশ্চয়কৈ আমি বিজেপিৰ বিৰোধিতা কৰিম আৰু তীব্ৰ বিৰোধিতা কৰিম আৰু লগতে আমি সকলো দল সকলো ৰাজনৈতিক দল সংগঠনক ৰাজনৈতিক দল সংগঠন একত্ৰিত হৈ বিজেপিৰ বিৰুদ্ধে এজন প্ৰাৰ্থী দিবলৈ আমি অনুৰোধ জনাইছোঁ আৰু এইদৰে যদি খিলঞ্জীয়া ল'ৰাক গুলি মাৰি থাকে খিলঞ্জীয়া মানুহে কি বিজেপিক ভোট দিব নেকি বিজেপিকতো ভোট নিদিব আৰু বিশেষ কিছুমান সম্প্ৰদায়ক টাৰ্গেট কৰি লোৱা হৈছে এই যদি আপোনালোকে ল'ৰা যিকেইজন ল'ৰাক গুলীয়ালে সেই ল'ৰাকেইজনৰ যদি নামবিলাকৰ লিষ্ট চায় সেই লিষ্টমতে যদি আপোনালোকে চায় তেতিয়াহ'লে এক বিশেষ সম্প্ৰদায়ক টাৰ্গেট কৰি লোৱা হৈছে ল'ৰা ছুইচাইড কৰিবলৈ বাধ্য হৈছে যিটো ল'ৰা আৰ্মিত যাম বুলি অনুশীলন কৰি আছিলে সেই ল'ৰাটোক মানসিক নিৰ্যাতন কৰি কৰি ৰাতি থানাৰ পৰা সদায় এটা এটা বিষৰ মলম দি পঠিয়াই আৰু কয় কাইলৈ আকৌ আহিবি আৰ্মিত যাবলৈ যিজন ল'ৰাই ভাৰতীয় সেনাত যোগদান কৰিবলৈ যিজন ল'ৰাই অনুশীলন কৰি আছিলে সেইজন ল'ৰাক ছুইচাইড কৰিবলৈ অসম চৰকাৰে বাধ্য কৰালে অসমৰ পুলিচে বাধ্য কৰালে তাতকৈ আৰু নিৰ্লজ্জ ঘটনা কিবা অসমত হ'ব পাৰেনে তাত আমি কৈছোঁ যে যদি ল'ৰা কোনোবা আলফালে গৈছে আপোনালোকে কাউঞ্চিলিঙৰ ব্যৱস্থা কৰক আপোনালোকে গুলীৰ ব্যৱস্থা কৰিলে নহ'ব নগাঁৱত কীৰ্তি কমল বৰা বুলি এজন ল'ৰাক গুলিয়াই দিলে অসমত এইবোৰ ভয়ানক ভয়ানক কথা হৈছে কোনো দল সংগঠনে মাত মতা নাই আৰু এটা কথা আমি স্পষ্টকৈ কৈ দিছোঁ যে ইয়াৰ বিৰুদ্ধেটো আন্দোলন হ'ব অসমৰ খিলঞ্জীয়া জনগণৰ সহযোগত প্ৰয়োজনীয় দিশবোৰ ঘেৰাও হ'ব অতি শীঘ্ৰে হ'ব যদি এনকাউণ্টাৰ বন্ধ নকৰে এনেকৈ ভুৱা এনকাউণ্টাৰ বন্ধ নকৰে অতি শীঘ্ৰে আন্দোলন হ'ব এতিয়া কা আন্দোলনৰ পৃষ্ঠভূমি এখন তৈয়াৰ হৈছে লগে লগে অসম চৰকাৰে আমাৰ সকলোৱে ঘৰত গৈ আমাৰ সৈনিকসকলৰ ঘৰৰ আগফাল পিছফাল ফটো মাৰিছে তাৰপিছত থানাৰ পৰা আই মাতৃসকললৈ ফোন কৰিছে হেল্ল' এইটো আমুকৰ নম্বৰ নেকি হয় কোনে কৈছে মই থানাৰ পৰা কৈছোঁ বুলি কৈ ফোনটো কাটি দিছে সৌ সিদিনা মোৰ মালে ফোন মাৰিছে মালে ফোন কৰি পেলাই কৈছে এইটো শৃংখল চলিহাৰ মাকৰ নম্বৰ নেকি মায়ে কৈছে হয় আপুনি কোনে কৈছে মই শিৱসাগৰ থানাৰ পৰা কৈছোঁ সাৱধানে থাকিব বুলি কৈ ফোনটো কাটি দিছে মানে গণতান্ত্ৰিক ব্যৱস্থাত ভয় ভীতি এতিয়া সৃষ্টি কৰিব বিচাৰিছে ভয় ভীতিৰে কিন্তু গণতন্ত্ৰ নচলে ইয়াত হিটলাৰী ফেচিছবাদী নীতিৰে গণতন্ত্ৰ নচলে গণতন্ত্ৰক সংবিধানক সন্মান কৰি গণতান্ত্ৰিকভাৱে যিটো আন্দোলন বা গণতান্ত্ৰিকভাৱে যিখন ভোটযুদ্ধ হয় তাত সন্মান ৰাখিব লাগিব এতিয়া আপোনালোকে কওক বিল আচিত থানাৰ প্ৰত্যেক ল'ৰা ঘৰৰ আগফাল পিছফাল ফটো মৰা কি যুক্তি আছে মানে মাতৃসকলক পিতৃসকলক অসম পুলিচে বা অসম চৰকাৰে এইটো মনত শংকা দিছে যদি বিল আচিত সেনা কৰ এনকাউণ্টাৰ বা মৃত্যু বা জেল অনিবাৰ্য এইধৰণে কিন্তু নহ'ব এই ধৰণে হ'লে প্ৰতিবাদ হ'ব আৰু যদি ভাবিছে ভয় ভীতিৰে বিজেপি চৰকাৰে গণতান্ত্ৰিক ব্যৱস্থাটোক নস্বাত কৰিম বুলি তেনেহ'লে সেইটো ভুল ভাবিছে আমি গণতন্ত্ৰত বিশ্বাসী মানুহ আৰু গণতন্ত্ৰ ৰাখিবলৈ আমি শেষ মুহূৰ্তলৈকে যুঁজিম আমি সেইটোৱে কৈছোঁ দিল্লীত এখন শান্তি চুক্তি ঊনত্ৰিছ তাৰিখে হ'ব বুলি কৈছে যদি ঊনত্ৰিছ তাৰিখে শান্তি চুক্তি হয়েই তেন্তে এনকাউণ্টাৰৰ প্ৰয়োজনতা ক'ত আছে মানে বিজেপি চৰকাৰখনে শান্তি চুক্তি হোৱাটো বিচৰা নাই ইয়াত খিলঞ্জীয়া ল'ৰাখিনিক কেনেকৈ গুলীয়াব পাৰোঁ কেৱল মাত্ৰ সেইটো উদ্দেশ্য অসম পুলিচৰ আজি গুৱাহাটীত আমি আপোনালোকক আজি আমি তথ্যখিনি নাই অনা হিম্মত সিংহাই এতিয়া অসম চৰকাৰৰ মুখ্যমন্ত্ৰীয়ে কয় যে মাটিৰ দালাল চব ধৰিব লাগে এতিয়া ফণিতলুক্ত এম এল এতিয়া হিম্মত সিংহাই কিমান মাটি দখল কৰি আছে তাৰ যদি লিষ্ট দিওঁ হিম্মত সিংহে ভৰিত প্ৰথম দুটা গুলি মাৰি অসম চৰকাৰে নৈতিকতাৰ পৰিচয় দিয়ক প্ৰথম নৈতিকতা পৰিচয় দিয়ক অসমৰ মাটি দখল কৰি থকা হিম্মত সিঙা ভৰিত দুটা গুলি মাৰি জাতি মাটি ভেটিৰ কথা কোৱা চৰকাৰে নিজৰ পৰিচয়টো দিয়ক আমাৰ এই দুখীয়া ঘৰৰ মানুহকেইটাক ল'ৰাকেইটাক ঘৰৰ পৰা তুলি তুলি গুলিয়াই আপোনালোকে বৰমতা দেখুৱাই লাভ নাই বৰমতা দেখুৱাওক এই অনা অসমীয়াকেইটাৰ ওপৰত এই ফেঞ্চি বজাৰত চিণ্ডিকেট কৰি থকা সেই চিণ্ডিকেট কৰি থকা অনা অসমীয়াকেইটাক এনকাউণ্টাৰ কৰি আপোনালোকে বৰমতা দেখুৱাওক বৰমতা ইয়াত খিলঞ্জীয়া মানুহখিনিক গুলীয়াই বৰমতা দেখুৱাল নহ'ব আমাক এনেও নালাগে বৰাকখন লৈ লওক সিহঁতি আমি খুৱাই বোৱাই পুহি আছোঁ গোটেই আমাৰ আপাহ আচামৰ তেল কয়লাৰ পৰা চলি আছে সিহঁতৰটো একো নায়েই খাবলৈ বৰাকত আমাৰ পৰা পৃথক কৰি গ'লে নেখাই মৰিব লাগিব যদি লয় লৈ লওক কিন্তু পৃথক বয়াগৰ দাবীত যদি আহি গুৱাহাটীত আন্দোলন কৰিবলৈ হয় তেতিয়া পিটন দিয়া হ'ব আৰু সেইটো স্পষ্ট কথা বয়সত কি কয় কৰি থাকক আমাক কৰিবলৈ আপত্তি নাই চক যিহেত আমি এটা অ ৰাজনৈতিক সংগঠন এতিয়ালৈকে আমাৰ লগত লুৰিণজ্যোতি গগৈয়ো কথা পতা নাই অখিল গগৈয়ো কথা পতা নাই বা কংগ্ৰেছেও কথা পতা নাই যদি পৰৱৰ্তী পৰ্যায়ত আমাৰ লগত কথা পাতে আমি এই বিষয়ে আমাৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহত সিদ্ধান্ত হ'ব কিন্তু আমাৰ এটা স্পষ্টকৈ ক'ব পাৰোঁ আমাৰ সিদ্ধান্ত বিজেপিৰ বিৰুদ্ধে হ'ব আমি যদি যুঁজিবলৈ হয় উজনি অসমত মই আপোনালোকে এটা কথা কৈ যাব পাৰোঁ যদি বিজেপিৰ বিৰুদ্ধে আমি উজনি অসমত যুঁজিবলৈ হয় বিজেপি পৰাজয় নিশ্চিত এইটো কিন্তু নিশ্চিত দুহেজাৰ একৈছত আমি ইয়াৰ প্ৰমাণ দি থৈছোঁ দুহেজাৰ একৈছত শিৱসাগৰত আমি তাৰ প্ৰমাণ দি থৈছোঁ বিজেপিৰ সকলো কেন্দ্ৰীয় নেতৃত্ব আহিও তাত বিজেপিক জিকাব নোৱাৰিলে তাৰ প্ৰমাণ বিলাচী থানাই দি থৈছে আৰু অনাগত দিনতো প্ৰয়োজনত আমি প্ৰমাণ দিম কিন্তু মই এতিয়াও একত্ৰিতভাৱে আমি এখন সংগ্ৰাম ৰাজনৈতিক সংগ্ৰাম হোৱাটো বিচাৰোঁ হা মানে চাওক এতিয়া অসমত এনেকুৱা এটা পৰিৱেশ হৈছে মাটিৰ যিবিলাক দালাল সেই মাটিৰ দালালৰ নাইণ্টি পাৰ্চেণ্ট এতিয়া বিজেপিৰ বাঘা বাঘা লিডাৰ এতিয়া যে মাজতে যে মাটিৰ দালাল ধৰিছিলে আমাৰ শিৱসাগৰত যিকেইটাক ধৰিলে সেইকেইটাই সপাই এবিঘা মাটিও ইফাল সিফাল কৰি কিনি পোৱা নাই নি এনে ভুৱা মানুহক দেখুৱাবলৈ ভুৱা দু দুদিন তিনিদিন চাৰিদিন পিছতে ক'ৰ্টে জামিন দিছে একো প্ৰমাণ নাই এতিয়া কথাটো হৈছে চব কাম অসমত চলি আছে মোৰতো সন্দেহ হয় অসমত মেথি গুটিৰ চিণ্ডিকেটো হয় নি মোৰ সন্দেহ হয় পাণলৈকেতো চিণ্ডিকেট আছেই জানোৱেই কয়লাৰ পৰা পাণলৈকে চিণ্ডিকেট আছেই এতিয়া মেথি গুটিৰো চিণ্ডিকেট হয় নি অসমত মোৰ সন্দেহ আছে মোৰ এবাৰ সুধি চাবলৈ মন আছে অসম চৰকাৰক এতিয়া পাণৰো চিণ্ডিকেট হয় অসমত তামোলৰ চিণ্ডিকেট হয় আৰু চিণ্ডিকেট কৰাবোৰ চব বিজেপিৰ বাঘা বাঘা নেতা শেষত যাতে অসম চৰকাৰে এটা আমাক স্পষ্টীকৰণ দিয়ে আমি ভাল পাম যে মেথিগুটি চিণ্ডিকেট হয় নে নহয়